নমস্কার, আমার চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো এনেকৈয়ে আৰম্ভ কৰিছোঁ। আমি এতিয়া যোৰহাটলৈ যাবলৈ ওলাই আহিছোঁ, সেয়ে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ এনেদৰেই। আৰু আপোনালোকে আগলৈ ভিডিঅ'খিনি চাই যাওক। আমি কোনফালে যাওঁ এতিয়া? আমি যোৰহাটলৈ যাওঁ। যোৰহাটলৈ কেলৈ যাওঁ? এনেই খেলিবলৈ যাওঁ। খেলিবলৈ? লগ পালো মোৰ সৰু কালৰ বান্ধৱী, কৈ দিছো আছিলে চা সেইকেইটাও কৰি ল'লোঁ। আজি থাকি দিম, কালিলৈ ঘৰলৈ যাম। আৰু ভাবিলোঁ ভিডিঅ'টো বনাই আছোঁ যিহেতু দেখাওঁ আপোনালোকক, আকৌ ভালকৈ ভিডিঅ' মানে আপোনালোকক দেখাব নোৱাৰিলোঁ। আৰু এতিয়াৰ পৰা আকৌ আৰম্ভ কৰিছোঁ ভিডিঅ'টো, চাই যাব। মই ফুৰিবলৈ যাবলৈ ওলাইছোঁ কাৰণে ষ্টাইল কৰি আছোঁ দে, পালি ঘূৰি আহ। ফুল লগাই থৈছে, এয়া মানি প্লেন আন্ধাৰ। আজি হৈছে দ্বিতীয়টো দিন, আৰু এতিয়া সময় হৈছে 11:30। আমি সকলোবোৰ এতিয়া টাউনৰ ফালে অলপ ওলাই যাওঁ বুলি ভাবিছোঁ, ঘৰলৈ দেৰিকৈ যাম, 3 বজাত হৈ আছে। তো চাই যাওঁ ভিডিঅ'টো, কওঁ তাৰপৰা হোগে কি কম, ক ভিডিঅ' থাকিলে চাই যাওক। আমি গৈ থাকোঁ ন, আপুনি আকৌ একেলগ হ'লোঁ কালি, এতিয়া টাউনৰ পৰা আহোগৈ বুলি ভাবিছোঁ, ভিডিঅ'টো আগলৈ চাই যাওক। এতিয়া আমি যোৰহাট টাউনত, এতিয়া আমি যোৰহাট টাউনত আছোঁ, বজাৰ যাবলৈ আছে, কৰিব চাই যাওক ভিডিঅ'টো। কি ল'বি?
খাবলে ওলাব হল বলা মল ললু বস্তু যাও দে থাক বাই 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 দে হ্যাঁ ও যাও ও রে হ্যাঁ যাও দে ইয়া ঘলে নজাই তুমি সৃষ্টিবার লগত থাকি ভাল পাইছিলা নি দেউতাই এচাৰি লৈ পিটিবলৈ লৈছিলে আমি আকৌ আহিম Thank you.